নমস্কার, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হ'ল 18 মে, শনিবাৰ, আৰু মোৰ বেকগ্ৰাউণ্ড মিউজিকটো শুনি চাগে অলপ ডিফাৰেণ্ট পাইছে, কাৰণ আজি হ'ল মোৰ কলিগ শিৱৰাজৰ বাৰ্থডে এণ্ড হি ইজ ফ্ৰম চাউথ ইণ্ডিয়া। তো আৰু কি, অফিচ খতম কৰি আমি দুয়োজন বাৰ্থডে খানা বজাৰ কৰিবৰ বাবে পালোগৈ ৰিলায়েন্স স্মাৰ্ট বজাৰ মৰাণ। বজাৰ কৰি আহি আমি ৰুম সোমালোঁ। এইটো শিৱৰাজ হেলমেট পিন্ধি স্কুটি লৈ আকৌ বজাৰৰ পৰা আহিলগৈ, কিবা বোলে বজাৰ থাকি গৈছিল কৰিবলৈ। এয়া ডলি মাষ্টাৰ মাইণ্ডে বাচন বেছিকৈ ইউজ হয় বুলি বিলাহী কাটি এনেকৈ পলিথিনত ধুইছে। ৱাহ, কি ইনভেনশ্যন! আৰু আজি শিৱৰাজৰ লগতে শিৱানী মেমেও বাৰ্থডে পাৰ্টি দিছে, যিহেতু তেওঁৰ বাৰ্থডেও যোৱা 6 মে'ত হৈ গৈছে। এইফালে চবেই নিজৰ কামে কামে ব্যস্ত হৈ গৈছে। শিৱানী মেম আৰু নিহাবাই চিকেন ডিপাৰ্টমেণ্ট লৈছে, প্ৰিয়ংকাই জিঞ্জাৰ গাৰ্লিক পেষ্ট, আৰু লুকুমিছে তেওঁৰ নিজৰ ইউটিউব চেনেলটোৰ বিষয়ে মোক কৈ আছে। ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ গৈ চাব। লুকুমিছে মোবাইল ছেটআপ কৰি আছে ৰীল বনাবলৈ। ৰাইজ, আমি ল'ৰা দুটাই কষ্ট কৰি গৈ খানা বনাই আছোঁ, আৰু এইফালে লেডিজ গেঙে কি কৰিছে চাওকচোন, নাচি নাচি ৰীল বনাই আছে। সেইকাৰণে এতিয়াই কৈ দিছোঁ, যি যি বিয়া নপতাকৈ আছা, এতিয়া বাৰু ঠিকেই আছে, বিয়াৰ পাছত যদি তোমাৰ এনেকুৱা অৱস্থা হয় পাছত আকৌ মোক নুদুখিবা। আজি ছাৰৰ বাৰ্থডে বুলি অলপ মাছাজ থেৰাপি ছেচন এটাও দি দিছোঁ, ইমান কষ্ট কৰিছে ছাৰে। তাৰপিছত আৰু কি, খানা ৰেডি হ'ল আৰু ময়ো খানা খাই দিলোঁ। মোৰ লগতে ডলি আৰু দিবেশী বায়ে খোৱাত সহযোগিতা কৰিলে। খানা যে মজা হৈছিল, আৰু খানা খাই ময়ো ঘৰৰ অভিমুখে ৰাওনা হ'লোঁ। যদি ভিডিঅ'টো ভাল পাইছে দেন লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই।